জালত পিঞ্জৰাবদ্ধ হল আন এটা নৰসাদক। উত্তৰ প্ৰদেশৰ বেৰাইছত এতিয়া আতংকৰ আন এটা নাম কুকুৰনেচিয়া। মঙলবাৰে পুৱা বন বিভাগৰ ফাণ্ডত পৰিল ৰাইজৰ মাজত ট্ৰাক সৃষ্টিকাৰী এটা নৰসাদক কুকুৰনেচিয়া। ইয়াকে ধৰি এই পৰ্যন্ত ছটা কুকুৰনেচিয়া জালত পৰিছে বন বিভাগ আৰু আৰক্ষীৰ ফাণ্ডত। উল্লেখযোগ্য, বেৰাইছত আতংকৰ সৃষ্টিকাৰী এই কুকুৰনেচিয়াৰ জাকটোৱে বৰ্তমানলৈকে লৈছে 10 জনৰ প্ৰাণ। মৃতসকলৰ ভিতৰত আছে 9টি শিশু। নিশা হলেই ভয়ংকৰ হৈ উঠা এই কুকুৰনেচিয়াৰ জাকে বেৰাইছত বিচৰণ কৰি সন্ধান কৰে নৰৰক্তৰ। কিন্তু অমাৱস্যাৰ নিশাৰ লগত কি সম্পৰ্ক আছে কুকুৰনেচিয়াৰ? কিয় নৰসাদক হৈ পৰে কুকুৰনেচিয়া? ইয়াৰ অন্তৰালৰ বৈজ্ঞানিক কাৰণ কি? বৈজ্ঞানিক দৃষ্টিকোণ দেখে তো কৃষ্ণ পক্ষ আর শুক্ল পক্ষ ইয়ানি অমাবস্যা আর যা পূর্ণিমা হতি তো অমাবস্যা কী রাত যোতি থোড়ি সি কালি হতি তো আর জিতনে ভী কেনেডি ইয়া জিতনে ভী যো হ্যায় আমারে ফেলাইন যো প্রজাতি কে যো বন্যজীব হ্যায় ও অন্ধেরে মে হি শিকার করনা পছন্দ করতে হ্যায় নকটার অ্যানিমাল হ্যায় আর রাত কো হি এ লোক নিকলতে হ্যায়। প্রতি মুহূর্তত উত্তৰ প্ৰদেশৰ বেৰাইছত সস্ত্ৰম হৈ আছে বন বিভাগৰ দল। অঞ্চলটোত ড্ৰোনেৰে অহৰহ কুকুৰনেচিয়া বাঘৰ গতিবিধি নিৰীক্ষণ কৰি আছে বন বিভাগ আৰু আৰক্ষীৰ 18টা দলে। নিয়োগ কৰা হৈছে 165 জন বন বিষয়া, 18টাকৈ শ্বুটাৰ, 50খনকৈ গাঁৱত কুকুৰনেচিয়াৰ সন্ত্ৰাস অব্যাহত। চলিত বৰ্ষৰ 10 মাৰ্চত প্ৰথমবাৰলৈ এগৰাকী বৃদ্ধা মহিলাক আক্ৰমণ কৰিছিল 6টাকৈ কুকুৰনেচিয়া বাঘে। তাৰ পিছতে 10 মাৰ্চৰ ঘটনাক লৈ সৰ্বমুঠ 9বাৰকৈ দলবদ্ধ হৈ কুকুৰনেচিয়া বাঘে আক্ৰমণ কৰিছে। এনিশা হলেই বেৰাইজ অঞ্চলটোৰ কেইবাখনো গাঁৱত কুকুৰনেচিয়া বাঘে শিশুক চিকাৰ কৰাৰ বাবে টাৰ্গেট কৰি লৈছিল। মৃত শিশুকেইটিক ঘৰৰ ভিতৰৰ বাৰাণ্ডাৰ পৰা চিকাৰ কৰি নিছে চতুৰ প্ৰকৃতিৰ কুকুৰনেচিয়া বাঘে। উত্তৰ প্ৰদেশৰ বেৰাইছত 5মটো নৰভক্ষক কুকুৰনেচিয়া বাঘ পিঞ্জৰাবদ্ধ। বন বিভাগৰ তৎপৰতাত পিঞ্জৰাবদ্ধ হয় নৰসাদকটো। এতিয়া মাত্ৰ এটা কুকুৰনেচিয়া বাঘে বিচৰণ কৰি আছে অঞ্চলটোত। শীঘ্ৰেই এই কুকুৰনেচিয়া বাঘটো জালত পৰিব বুলি জনাইছে বন বিভাগে। 5वां भेड़िया पकड़ा गया है। हमने 6 पकड़ने की बात कही गई थी, उसमें 5 पकड़ लिए हैं। एक अभी भी फरार है, भागा हुआ है और उसको भी हम जल्द ही पकड़ लेंगे। जब हमारा सही टाइम आएगा, उसका खराब टाइम आएगा, तभी पकड़ पाएंगे। प्रयास तो लोग हम डेली कर रहे हैं, 100% कर रहे हैं। हमारी ये टीम है। উল্লেখ্য, এই সন্দৰ্ভত যোগী আদিত্যনাথ চৰকাৰে এক কেবিনেট বৈঠক আয়োজন কৰি বেৰাইছত সন্ত্ৰাস সৃষ্টি কৰা কুকুৰনেচিয়া বাঘকেইটাক শ্বুট এট ছাইট অৰ্থাৎ দেখা মাত্ৰকে গুলীওৱাৰ নিৰ্দেশ দিছিল। উত্তৰ প্ৰদেশ চৰকাৰৰ কঠোৰ নিৰ্দেশৰ পাছতেই তৎপৰ হৈ পৰিছিল বেৰাইছ প্ৰশাসন তথা বন বিভাগ। নেশ্যনেল ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।